ইমানে লাগিছে আৰু আমি খাই আছো মানে কেঁচা বগুটো খাবলৈ ভাল ফটোটো মেইন নহয় জানো পুৰবি হয় হয় ফটোটো স্মৃতি হিচাপে থাকিব লাগিবতো কাট হেল্ল' এভৰিৱান স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ আৰু এতিয়া ৰাতিপুৱা বাজিছে 8টা আপোনালোকে মোক নিশ্চয় দেখি গম পাইছে মই এফালে যাবলৈ ওলাই আছোঁ মানে যোৰহাটৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ জিলানাম ঘৰলৈ আমি যিহেতু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সংগী হয় আৰু তাত প্ৰত্যেক বছৰে প্ৰাথমিকৰ নামৰ পাল পৰে মানে সেয়ে আজি আমাৰ প্ৰাথমিকৰ নামৰ পাল পৰিছে সেইবাবে আজি আমি যাবলৈ ওলাইছোঁ ভাবিলোঁ ভিডিঅ' এটা এতিয়া আৰম্ভ কৰি থওঁ দেখাম যিসকলে যোৰহাটৰ জিলানাম ঘৰ দেখা নাই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তাকে দেখাই যাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাব আৰু আমাৰ এয়া অন্তৰীপো ওলাইছে আৰু দেউতাক ওলাইছে আমি তিনিজন যাম আন্তৰিকা ঘৰতে থাকিব বাৰু চাই যাব তেন্তেহ'লে ভিডিঅ'টো তলত আমাৰ গাড়ী ৰখাব তালৈকে গৈ আছোঁ আৰু প্ৰাথমিকে গাড়ী ভাড়া কৰিছে এয়া যোৰহাট জিলানাম ঘৰ আৰু এয়া হৈছে মেইন তোৰণখন ফ্ৰণ্ট কেমেৰাৰ কাৰণে ওল্টা ওল্টাকৈ দেখিছে এইফালে সোমাই যায় আৰু এইফালে হৈছে যোৰহাট চিকেবি কলেজখন আছে ওচৰতে বৌলক তেন্তেহ'লে যোৰহাট জিলা নামঘৰৰ ভিতৰ ভাগলৈ সোমাই যাওঁ আপোনালোকক অলপ দেখাওঁ ভিতৰ ভাগ আজি আমি পূৰ্ণতীৰ্থ বৈকুণ্ঠধামৰ আধ্যাত্মিক অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যোৰহাট জিলা শাখাৰ নামঘৰলৈ সভক্তিৰে আমন্ত্ৰণ জনাইছোঁ আহকচোন আমি ভকত ভগৱানৰ সমংগল নামঘৰত একাত্মভাৱে বিলীন হওঁ হৰিভকতিৰ জৰিয়তে আৰু লগতে দেখাই যাম নামঘৰৰ চৌপাশৰ বাহ্যিক পৰিৱেশৰ কিছু নান্দনিক দৃশ্যৰাজি আই মাতৃ আৰু ভকত বৈষ্ণৱৰ কিছু আলোকচিত্ৰ আপোনালোকে যোৰহাট জিলা নামঘৰৰ বাহ্যিক পৰিৱেশটো দেখি নিশ্চয় গম পাইছে কেনেধৰণে ৰাখিছে ইমান সুন্দৰভাৱে ৰাখিছে আৰু সন্মুখতে আছে এজোপা বগৰী আৰু সকলোৱে বগৰী চিঙাত ব্যস্ত দেই আৰু ছাইডত কি কি আছে আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাই যাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাবলৈ চেষ্টা কৰিব এইফালে আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বেংকটো যোৰহাট শাখাৰ এইফালে আছে শংকৰী সংগীত মহাবিদ্যালয় আপোনালোকক ফ্ৰেণ্ডছ এষাৰ কথা ক'ব বিচাৰিছোঁ আজিৰ সমাজৰ শিশুসকলক আধ্যাত্মিক শিক্ষাৰ খুবেই প্ৰয়োজন আপোনালোকে ভাবেনে নাজানো কিন্তু মই ভাবোঁ কাৰণ বৰ্তমান মইনা চেমনীয়াসকলক উপযুক্ত জ্ঞান আৰু গৰিমাৰে তেওঁলোকক সজাই তোলাৰ দায়িত্ব আমাৰ প্ৰত্যেকজন অভিভাৱকৰে কৰ্তব্য বুলি মই ভাবোঁ তেওঁলোকক যদি আমি স্কুলীয়া শিক্ষাৰ লগতে আধ্যাত্মিক শিক্ষাও দিওঁ আজিৰ সমাজত যি হত্যা হিংসা ধৰ্ষণ এইখিনি হৈ আছে সেইখিনি কিজানি বহুত পৰিমাণে হ্ৰাস পাব বুলি মই ভাবোঁ আপোনালোকৰ কি ধাৰণা নাজানো মই কিন্তু ভাবোঁ কাৰণ গুৰুজনাৰ অনুপম সৃষ্টি খোল বাদ্য আৰু বৰগীত এই শিক্ষাখিনি যদি আমি ল'ৰা ছোৱালীখিনিক দি যাওঁ তেতিয়াহ'লে কিজানি এখন সুস্থ সমাজ আমি দেখিবলৈ পাম বুলি মই ভাবোঁ আপোনালোকে যদি কথাকেইষাৰ বেয়া পাইছে মোক জনাব কমেণ্টত কিয়নো মোৰ মনত যিকেইষাৰ কথা আহে মই আপোনালোকক জনাই দিওঁ বুলি আপোনালোকক আগেয়ে কৈছোঁৱেই আৰু জিলা নামঘৰৰ বেকতে আছে এটা পুখুৰী এই পুখুৰীটো ইমান জৰাজীৰ্ণ অৱস্থাত আছে মই ভাবোঁ এই পুখুৰীটো চাফা কৰাৰ দায়িত্ব চৰকাৰৰ কিয়নো গোটেই যোৰহাট জিলাৰ মানুহে মানে যোৰহাট নগৰৰ মানুহে এই পুখুৰীৰ পৰাই পানী খায় সেইবাবে ভাবোঁ চৰকাৰৰ দায়িত্ব এই পুখুৰীটো যাতে চফা কৰে মোৰ ভিডিঅ'ৰ জৰিয়তে জনাই দিছোঁ আমাৰ এয়া আইসকল আহি বহিলেহি নামঘৰত আৰু সকলো কাম হাতত লৈছে আৰু এয়া তামোল কটাৰ পৰা ধৰি সকলোখিনি কাম হাতত লৈছে মই ইয়াৰ পৰিৱেশটো অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ কাৰণ মই ভিডিঅ'টো কৰা নাছিলোঁ মোৰ ল'ৰাই ভিডিঅ' কৰি আছিলে যদি বেয়া হৈছে আপোনালোকে ক্ষমা কৰিব আৰু তাত বহুত কামত ব্যস্ত হৈ থাকিব লাগে যে এতিয়া আপোনালোকক দেখাবলৈ আগবাঢ়িছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰাক্তন পদাধিকাৰ বৈষ্ণৱ পণ্ডিত প্ৰয়াত সোণাৰাম চুতীয়া বাপৰ স্মৃতিকক্ষ এই স্মৃতিকক্ষত সংগ্ৰহিত কৰি ৰখা তেখেতৰ কিছু সামগ্ৰী সেইসমূহৰ ভিতৰত তেখেতে জীৱনকালত অধ্যয়ন কৰা সমস্ত গ্ৰন্থসম্ভাৰ বিভিন্ন সময়ত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা পোৱা তেখেতে লাভ কৰা বঁটা আৰু প্ৰশস্তি পত্ৰসমূহ আপুৰুগীয়া সাঁচিপাতৰ পুথি তেখেতৰ খৰম আৰু পদচিহ্ন বৈষ্ণৱ পণ্ডিত সোণাৰাম চুতীয়া বাপক জনমানসত জীৱন্ত কৰি ৰখাৰ তেওঁলোকৰ এই প্ৰচেষ্টা সঁচাই প্ৰশংসনীয়
আৰু তেওঁৰ হুৱা বিছনাখনো আছে আৰু সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো অলপ অলপকে আপোনালোকে ভিডিওটো সম্পূৰ্ণকে চাব বুলি আশা কৰিলোঁ আৰু এয়া হৈছে তেওঁ ব্যৱহাৰ কৰা জোতা খৰম আৰু চেণ্ডেল আৰু এয়া হৈছে পদচিহ্ন আৰু তেওঁ লাখুটিডাল এয়া সংগ্ৰহিত কৰি ৰাখিছে আমি নামঘৰ পাই গ'লোহি জিলা নামঘৰ তো এয়া চাহ দিবলৈ বাবুবিলাক চাহ দিবলৈ গৈ আছোঁ এয়া যোৰহাট জিলা নামঘৰৰ ৰান্ধনীশালৰ কিছু বাহ্যিক পৰিৱেশ আপোনালোকৰ আগত দেখাইছোঁ ইয়াতে বাপসকল আইসকলে বৰপ্ৰসাদৰ লগতে চাহো গ্ৰহণ কৰে এই ঠাইখিনিতে বহি পেলাই আৰু আমাৰ আইসকলেও এয়া শাক পাচলি কুটিবলৈ আৰম্ভ কৰিছে আৰু ভিতৰত আমি চাহ দিবলৈ আৰম্ভ কৰিছোঁ কাৰণ চাহ খোৱাৰ পাছতে বাপসকলে নাম ধৰিব লাগিব সেইবাবে এয়া ৰান্ধনীশালৰ ভিতৰভাগৰ কিছু দৃশ্যাংশ আপোনালোকৰ আগত আগবঢ়ালোঁ এয়াও বহুত সুন্দৰকৈ ৰাখিছে তেওঁলোকে সকলোখিনি বাচন বৰ্তনেই ইয়াত আছে এফালে এগৰাকী চাই দিয়ক আমি চাহত লাগি আছোঁ এয়া চাহ বাকিবৰ কাৰণে ৰেডি হৈছে আৰু এইফালে চাহ দি থকা হৈছে এইফালে চাহ হৈ গ'ল আমি সকলোকে চাহ দিছোঁ এয়া ইয়াৰ পৰিৱেশটো আপোনালোকৰ আগত আগবঢ়ালোঁ এয়া নাম ধৰাৰ আগত যিভাগ সেৱা কৰে সেই সেৱাভাগ কৰিবৰ কাৰণে বাপ আগবাঢ়িছে ইয়াৰ পৰিৱেশটো অলপ দেখাই দিলোঁ আপোনালোকক আমি এয়া নামঘৰতে বহি আছিলোঁ সকলো আইসকল ভাবিলোঁ অকণমান ভিডিঅ' কৰি থওঁ আৰু ওচৰৰ কেইগৰাকীয়ে ভাবিছে ফটোও মাৰিছোঁ সেইকাৰণে এয়া পজ দিছে কিন্তু মই ভিডিঅ' কৰি আছিলোঁ তেওঁলোকে গমেই পোৱা নাই নাম ধৰাৰ আগত সকলো প্ৰাথমিক আই বাপসকলে এভাগ সেৱা আগবঢ়ায় সেই সেৱা বহোৱাৰ দৃশ্যও আপোনালোকক আগবঢ়ালোঁ জিলা নামঘৰ পুৰা ফ্ৰণ্টতে এজোপা বগৰী আছে ইমানেই লাগিছে আৰু আমি খাই আছোঁ মানে কেঁচা বগৰীটো খাবলৈ ভাল বতৰ বেয়া কিন্তু বগৰীটো খাই ভাল লাগিছে এইজনী আমাৰ বৃষ্টি দেই হাই এটা কৈ দিয়া নামটো ধুনীয়াকৈ কৈ দিয়া
নমস্কার মুনা শ্রীমতী বৃষ্টি রানী গগৈ কোন ক্লাসত পঢ়িছা ওয়ান ক্লাসত পঢ়িছে এইটো আমাৰ অন্তৰীপ অ ডিম্পি বগৈ খাই কেনেকুৱা লাগিছে অ ডিম্পি বগৈ খাই কেনেকুৱা লাগিছে বিৰাট ভাল লাগিছে কাহৰ বতৰ আৰু বতৰটো দেখাবা কাহে ধৰি যাব দে আমি খানা বনাবলৈ যাম ন খানা বনাবলৈ যাম ৰান্ধনীশালত বগৈ চগৈ খাই মানে হেৰি হৈ লৈছোঁ আৰু ন আৰু নাম এতিয়া গাবলৈ আৰম্ভ কৰিব আৰু তাৰো ভিডিঅ' দিম আপোনালোকে চাই থাকিব এয়া আমি নামঘৰৰ পৰা আহি ৰান্ধনীশাললৈ আহিলোঁ আৰু ইয়াত বা বাইসকলে খোৱা বাচন বৰ্তনখিনি ধুই লৈছোঁ তাৰ পৰা খানা বনাবলৈ আৰম্ভ কৰিব লাগিব আৰু ৰান্ধনীশালৰ কিছু দৃশ্য আজি আপোনালোকৰ আগত আগবঢ়ালোঁ বন্ধাকবি তেনেকৈ এখন চব্জি তাৰ পেলাই পিয়ৰিয়ে বনাই আছে অলপ ফটো মাৰি ল'লোঁ ধুনীয়াকৈ আৰু এতিয়া প্ৰসাদ দিলে প্ৰসাদ খাবলৈ যাওঁ ফটোটো মেইন নহয় জানো পুৰবি ফটোটো স্মৃতি হিচাপে থাকিব লাগিবতো সেইকাৰণে ফটো মাৰি ল'লোঁ আমি আকৌ মাৰি দিব লাগিব ৰবা মাৰি দিম প্ৰসাদ বাপসকলে খাই বৈ উঠিলে আৰু উঠাৰ পিছত আমি আইসকলে এতিয়া খাবলৈ বহিছোঁ আৰু আজি আমাৰ খানাত আছে চিৰা আৰু চব্জি আছে তুমি খাবলৈ বহিছো ন খাবলৈ বহিছোঁ এতিয়া মুখাখন খুলি লওঁ আজি আমাৰ খাদ্য বেলেগ চিৰা আৰু চব্জি চিৰা আৰু চব্জি বহি লওঁ কম দিব কৈছে যে হ'ব নিদিবা সেয়া মোৰ পাতখন দেখাই দিলোঁ অলপ আৰু যিসকলে চিৰা আৰু চব্জি খোৱা নাই খাবচোন খাই খুবেই ভাল লাগে আমি খাওঁ আৰু ভাবিলোঁ মোৰ ভিডিঅ' চাই থকাসকলে যদি নাই খোৱা খাব এনেদৰে আৰু জিলা নামঘৰলৈ যোৱা স্মৃতিস্বৰূপ হিচাপে তাত মৰা ফটো কেইকপিমান আপোনালোকলৈ আগবঢ়ালোঁ আৰু আমাৰ আইবাপসকল একেলগে মাৰিছিলোঁ তাকো আগবঢ়ালোঁ আপোনালোকৰ আগলৈ